নমস্কার, মই কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্ৰিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়াৰ কৰিম তিনিটা কেণ্ডেল হোল্ডাৰ আৰু যিটো মই বনাম ৱালপুটি দি। আপোনালোকে ৱালপুটিৰ ঠাইত হোৱাইট চিমেণ্টো ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু আপুনি যদি মোৰ চেনেল প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি ল'ব, তেতিয়া আগলৈও আপুনি এনেকুৱা হাতৰ কামৰ ভিডিঅ'বিলাক পাই থাকিব। ঠিক আছে, আৰু বেছি দেৰি নকৰোঁ, চাওঁ ব'লক মই।